উজনি অসমত মিয়াৰ বিৰুদ্ধে বিভিন্ন জাতীয় জনগোষ্ঠীয় সংগঠনৰ অভিযানৰ সময়তে মৰাণৰ হিংৰিজান চাহ বাগিচাত মিয়া শ্ৰমিক লৈ অনাত হিংৰিজান চাহ বাগিচাত উত্তপ্ত পৰিস্থিতি হয়। হিংৰিজান চাহ বাগিচাৰ পৰিচালকে গোপনে 25 গৰাকী মিয়া আনি কাম নিয়োজিত কৰিব বিচাৰিছিল। পুৱা স্থানীয় চাহ শ্ৰমিক আৰু দল সংগঠনে গম পোৱাত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। মিয়া শ্ৰমিকসকলৰ লগতে বাগিচাৰ পৰিচালকক ঘেৰাও কৰে স্থানীয় চাহ শ্ৰমিক আৰু দল সংগঠনসমূহে। এণ্ড্ৰিউ উইল কোম্পানীৰ অধীনস্থ চাহ শ্ৰমিকসকলে নিয়মীয়াকৈ মজুৰিৰ পৰা বঞ্চিত হৈ থকাৰ সময়তে মিয়া শ্ৰমিক আনি কামত নিয়োজিত কৰিব বিচৰা তীব্ৰ ক্ষোভ প্ৰকাশ কৰে চাহ শ্ৰমিকসকলে। অৱশেষত চাহ শ্ৰমিক ৰাইজ আৰু দল সংগঠনৰ প্ৰতিবাদত সেও মানি বাগিচাৰ পৰিচালকে মিয়া কেইজনক বাগিচাৰ এম্বুলেঞ্চেৰে পঠিয়াই দিবলৈ বাধ্য হয়। আজি মৰাণ হিংৰিজান চাহ বাগিচাত অবৈধ মিয়া আনি তেখেতলোকে কৰ্ম নিয়োজিত কৰিব বিচাৰিছে পৰিচালক মহোদয়। আৰু এতিয়া দেখিছে হিংৰিজান চাহ বাগিচাত যিবিলাক আমাৰ স্থায়ী যিবিলাক শ্ৰমিক আছিলে তেখেতলোকে ক্ষোভিত হৈছে, কিয়নো ইমানবিলাক শ্ৰমিক থকা পিছতো অবৈধ মিয়াক আনি তেখেতলোকে কৰ্মসংস্থাপন দিয়াৰ যি ব্যৱস্থা কৰিছিলে এইখিনিত আমি স্থানীয় যিসকল আমাৰ যিসকল আমাৰ কৰ্মী আছে সেই কৰ্মীসকলৰ লগতে আমি সদৌত আই অসম ছাত্ৰ এইটো ধিক্কাৰ জনাইছোঁ। যিহেতু আমি এটা কথা স্পষ্টকৈ ক'ব বিচাৰিছোঁ যে উজনি অসমত আমাৰ মিয়াৰ কোনো প্ৰয়োজন নাই। আমাৰ যিখিনি থলুৱা মানুহ আছে সেই থলুৱা মানুহখিনিয়ে আমাৰ যিখিনি কৰ্মসংস্কৃতি আছে এই কৰ্মসংস্কৃতি কৰি নিব। আৰু ইতিমধ্যে দেখিছে যে বাগানত বিশেষকৈ আমাৰ মজদুৰসকলে যিধৰণে কষ্ট কৰে তাৰপিছত ইয়াত মিয়া আনি নিয়োজিত কৰা ক'ত প্ৰয়োজন আছে এই কথাখিনি কিন্তু আমি অতি ৰহস্যগুণ্ড পাইছোঁ। গতিকে চৰকাৰক আমি এই কথাটো স্পষ্ট কৰিব বিচাৰিছোঁ যে উজনি অসমত কোনো কাৰণতে মিয়াৰ প্ৰয়োজন নাই। যদি এই হিংৰিজান চাহ বাগিচাত যদি শ্ৰমিকৰ যদি কম আছে তেতিয়াহ'লে কম চাহ বাগিচাৰ পৰা আনি তেখেতলোকে ইয়াত শ্ৰমিক নিয়োজিত কৰিব পাৰে। আৰু ইয়াত দেখিব পাইছোঁ যে দুমাহ ধৰি ইয়াত কিন্তু যি তেখেতলোকে তেখেতলোকৰ যি মাননি সেই মাননি পাবলৈ সক্ষম হোৱা নাই। 4 মাহ হ'ল তেখেতলোকে ৰেচন পোৱা নাই। তাৰপিছতো কিন্তু বহিৰাজ্য তথা বিদেশী সন্দেহযুক্ত বাংলাদেশীক আনি ইয়াত কৰ্ম নিয়োজিত কৰাটো অতি পৰিতাপৰ বিষয়। আমি সদৌত আই অসম ছাত্ৰসন্থাই ধিক্কাৰ জনাইছোঁ আৰু উজনি অসমত কেতিয়াও আমি মিয়া আহিব দিব নোৱাৰোঁ। বিশেষকৈ বাগান অঞ্চলত কিন্তু মিয়া নচলিব এইটো স্পষ্ট কথা। ইতিমধ্যে আমি এই মিয়াক খেদি পঠিয়াইছোঁ আৰু পৰিচালক সঞ্চালক আমি স্পষ্টকৈ কৈ দিছোঁ ইয়াত কোনো কাৰণতে বিদেশী মিয়া কিন্তু ইয়াত নচলিব। মই আচলতে বাগানৰ ভালৰ কাৰণে বাগানটোত মানুহ বহুত এবচেণ্টিজিম হয় সেইকাৰণে মানে আমাৰ কোম্পানীৰ ফালৰ পৰা এইটো এটা হেৰি দিছে শিলিগুৰি পাৰ্টি হয় ইহঁতক আমাৰ কোম্পানী আৰু বাগানতো আহিছে ইহঁতে যেতিয়া হেৰি কৰি মানে আমাৰ এতিয়া আমাৰ বোনাছ হ'ব কালী পূজা হ'ব হেৰি হ'ব আৰু মানুহ খুটিয়া হ'ব মানুহ খুটিয়া হ'ব সেইকাৰণে মানে মেচিন প্লাকিং কৰিবলৈ মানুহ আমাক আমি কণ্টেক্টত আনিছিলোঁ। যিহেতু মুখ্যমন্ত্ৰী বিধানসভাত নিজে মুখেৰে কৈছে যে উজনি অসমত কোনো ধৰণৰ মিয়াক ৰাখন নহ'ব আধাৰ কাৰ্ড কোনো কথা মিয়াক ৰাখন নহ'ব মিয়া বুলি মই মিয়া মানুহ বুলি মই নাজানো কিয় কাৰণে মোক কালিয়ে মই ইহঁতক লগ পাইছোঁ ময়ো হেৰি নাজানো হেৰি এতিয়া মিয়া বা হেৰি বুলি কিন্তু ইহঁতে শিলিগুৰি পাৰ্টি হয় হা এতিয়া ভাবিছো এতিয়া কথা পাতি পেলাই ইহঁতক ঘূৰাই দিম। আমি নিজৰ পেট গামছা বান্ধি কাম কৰি থাকিম।
জাতীয় জনজাতি ছাত্র সন্থা মামরা শাখা হয়ে আজি আমার মামরা শাখার অন্তর্গত হিংরিজন চাহ বাগিচাত যা মিয়াক আনি ম্যানেজমেন্টে যামত নিযুক্তি করিম বলে ভাবিছিলে এই আমি ধিকার জানাইছো। আর ইতিমধ্যে আমি এই মিয়াসকলক আমি হিংরিজান চাহ বাগিচার খেদি পঠিয়াইছো। আর আমি এই মাধ্যমের যোগে একটা কথা স্পষ্ট করে দিব বিচারিছো সরকারক, যে কোনো কোনো কারণতে সন্দেহজনক মিয়া আমি ইয়াত প্রবেশ করব নিদো। যদি কোনোবাই ইয়াত মিয়াক হস্তাপন দিব বিচারে তেতিয়াহলে আচ্ছাই জঙ্গি আন্দোলন করি করিব বলি আমি ফকিয়াই দিছো। সরকার কি বলবে?